হয় নিশ্চয়কৈ শীঘ্রেই মুকলি হব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী যিখন দলং সেই দলং মুকলি হব প্ৰায় 85% অধিক কাম ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে আৰু আজি মুখ্যমন্ত্ৰী গৰাকীয়ে পৰ্যবেক্ষণ কৰিব দলংখনৰ যিসমূহ কামকাজ আছে কামকাজসমূহ তেওঁলোকে নিৰীক্ষণ কৰিব আৰু যিসমূহ শীৰ্ষ বিষয়াসকল আছে তেওঁলোক ইতিমধ্যে আহি উপস্থিত হৈছে আৰু দীৰ্ঘদিনৰ পৰা এইখন যি দলং গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী যিখন দলং সেই দলংখন নিৰ্মাণ কাৰ্য চলি আছিল আৰু বিভিন্ন সময়ত আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে উত্তৰ গুৱাহাটী আৰু গুৱাহাটী সংযোগী যিসকল যাতায়াত আছে বা যিসকল লোক আছে তেওঁলোকৰ কাৰণে এটা খুবেই ভাল খবৰ কাৰণ বিভিন্ন সময়ত যদি আমি চাওঁ তেনেহ'লে উত্তৰ গুৱাহাটীৰ যিসমূহ লোক আছে সেই লোকসকলে বিপদসংকুলভাৱে তেওঁলোকে ফেৰীৰে গুৱাহাটী ফাললৈ আহিব লাগে আৰু বিভিন্ন ঘাটত আমি দেখোঁ যে বাৰিষা হ'লে তেওঁলোক আহিব নোৱাৰে কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে এই যি পদক্ষেপ আচলতে সৰ্বানন্দ সোণোৱালে এই যি প্ৰকল্প এই যি দলঙৰ আধাৰশিলা তেওঁ স্থাপন কৰিছিল আৰু তাৰ পিছৰ পৰা কামৰ যি অগ্ৰগতি সেই অগ্ৰগতি আমি খৰতকীয়া হোৱা দেখিবলৈ পাইছিলোঁ আৰু পুনৰবাৰ আজি মুখ্যমন্ত্ৰীগৰাকী আহিব আৰু আহি তেওঁ নিজে পৰ্যবেক্ষণ কৰিব আৰু এছ পি সিংলা কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেডে যিহেতু তেওঁলোকে এই গোটেই কাম কাজসমূহ তেওঁলোকে লৈছে গতিকে প্ৰায় 85% অধিক কাম ইতিমধ্যে তেওঁলোকে কৰি শেষ কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকী আজি আহিব আৰু আহি চোৱা চিতা কৰিব কিমান কাম আগবাঢ়িছে কামৰ অগ্ৰগতি কামৰ খতিয়ান তেওঁ ল'ব আৰু যিসমূহ লোক আছে সেই লোকসকল ইতিমধ্যে তেওঁলোক আহিছে বিভিন্ন বিষয়ববীয়াসকল আছে এছ পি সিংলা কনষ্ট্ৰাকশ্যনৰ যিসমূহ বিষয়ববীয়া তেওঁলোক আছে আৰু অসম চৰকাৰৰ ইতিমধ্যে যিগৰাকী মুখ্য সচিব তেওঁ আহি উপস্থিত হৈছেহি গতিকে আৰক্ষী প্ৰশাসনৰ শীৰ্ষস্থানীয় যিসমূহ লোক আছে সেই লোকসমূহ আছে গতিকে বিভিন্ন কামৰ তেওঁ পৰ্যবেক্ষণ আজি মুখ্যমন্ত্ৰীগৰাকীয়ে ল'ব কৰিব আৰু আমি যদি দেখিবলৈ পাওঁ যে প্ৰায় 2600 কোটি টকাৰ এই যিখন দলং সেই দলংখনে আচলতে এটা নতুন যাতায়াতৰ বাট মুকলি কৰিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।